গুড মৰ্ণিং এভৰি ওৱান কি খবৰ সকলোৰে আশা কৰিছোঁ সকলো ভালেই আছে আজি এয়া মোৰ চাদৰ ওপৰত কৰা পাচলিখিনি দেখুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ অলপ দিনৰ আগতে আপোনালোকক দেখুৱাইছিলোঁ যে মই গ্ৰ' বেগটো কেনেকৈ ৰেডি কৰোঁ আৰু তাতে লগতে গুটি দিও দেখুৱাইছিলোঁ এয়া চাওকচোন কি ধুনীয়াকৈ হৈছে এইখিনি হৈছে ধনিয়া আৰু এইফালে এয়া পালেং আৰু এইফালে এয়া লাই দেখিছেনে খুব ধুনীয়াকৈ হৈছে সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ সঁচাই কিবা এটা কাম কৰিলে যেতিয়া হৈ উঠে খুব ভাল লাগে আৰু সেইকাৰণে আপোনালোককো দেখুৱাইছোঁ এয়া চাওকচোন কি ধুনীয়াকৈ আমি চাদৰ ওপৰতে এনেকৈ সৰু সৰুকৈ অকণমান অকণমান পাচলি কৰিব পাৰোঁ নহয়নে আৰু এয়া আজি মই বনাইছিলোঁ নিমকি এতিয়া ভাবিছোঁ নিমকিৰ ৰেচিপিটোৱে আপোনালোকক দিওঁ কেনেকৈনো মই বনাইছিলোঁ এতিয়া আহকচোন তেনেহ'লে চাওঁ মই কেনেকৈনো বনাইছিলোঁ নিমকি আচলতে এইখিনি কাটা নিমকি আৰু কাটা নিমকি বনাবলৈ এয়া মই লৈ লৈছোঁ আধা কিলোতকৈ অকণমান কম ময়দা আৰু লগতে লৈ লৈছোঁ এয়া কালজিৰা নিমখ আৰু এইফালে এয়া ৰিফাইন তেল এতিয়া মই প্ৰথমতে নিমখখিনি দি দিছোঁ ইয়াতে প্ৰায় সৰু চামুচৰ এক চামুচ আছে নিমখ আৰু এয়া অলপ লৈছোঁ কালজিৰা কালজিৰাখিনি অকণমান হাতেৰে মোহাৰি দিব লাগে তেতিয়া ইয়াৰ চেণ্ডটো ধুনীয়াকৈ ওলায় আৰু আৰু ইয়াতে অলপ দি দিছোঁ এয়া ৰিফাইন তেল আৰু এতিয়া এইখিনি মই খুব ধুনীয়াকৈ সানি ল'ম গোটেইখিনি একদম মিক্স হোৱাকৈ ভালদৰে সানি ল'ব লাগে তেতিয়া ভাল হয় আৰু এতিয়া ধুনীয়াকৈ সানি আছোঁ আৰু সানি সানি এইখিনি যেতিয়া এনেকৈ চাওক মুঠি মাৰিলে মানে লাডু হৈ যায় তেতিয়া আপোনালোকে গম পাব যে তেলটো খুব জোখত হৈছে এয়া দেখিছে নহয় মুঠি মাৰি দিছোঁ এতিয়া লদা লদা হৈ গৈছে তাৰমানে এইখিনি ধুনীয়াকৈ ৰেডি হৈ গৈছে আৰু এতিয়া বনাব পাৰি তাৰপাছত এয়া মই ইয়াতে দি দিছোঁ অকণমান পানী মানে নৰ্মেল ৱাটাৰ আৰু নৰ্মেল পানী এইখিনি দি ধুনীয়াকৈ এতিয়া মই ধুনীয়াকৈ যেনেকৈ আটা মাৰোঁ তেনেকৈ গোটেইখিনি মাৰি ল'ম খুব ধুনীয়াকৈ মিহিকৈ এইখিনি এতিয়া ধুনীয়াকৈ মাৰি ল'ম এয়া দেখিছেনে মই মাৰি ৰেডি কৰি ল'লোঁ তাৰপাছত আমি যেনেকৈ ৰুটি বনাবলৈ লাডু লাডু কৰি লওঁ এইখিনি তেনেকৈ ৰেডি কৰি লৈছোঁ আৰু এইফালে এয়া কেৰাহীত তেল গৰম কৰিয়ে লৈছোঁ তেল গৰম হৈ আছে আৰু এইফালে ধুনীয়াকৈ এইখন চাওক মই বেলি ল'লোঁ খুব পাতলাকৈ বেলিব লাগে একদম যিমান পাতলা হয় নিমকিখিনি সিমান ভাল হয় এয়া চাওকচোন দেখিছেনে ইয়াতকৈও আপোনালোকে যদি পাতলা কৰিব পাৰে তেতিয়া আৰু ভাল হয় আৰু এয়া এখন চুৰি লৈ পেলাই এতিয়া মই এনেকৈ এটা জোখত চিধা চিধিকৈ কাটি দিছোঁ চাওক এনেকৈ গোটেইখিনি কাটি তাৰপাছত আকৌ ঘূৰাই পেলাই আকৌ এনেকৈ এইটো ছাইডৰ পৰাও ধুনীয়াকৈ কাটি দিছোঁ কাটাটো ভাল হ'লে নিমকিখিনি দেখিবলৈ ভাল হয় আৰু এনেকেই মই গোটেইখিনি কাটি ল'ম মানে এখন এখনকৈ বেলি যাম আৰু এনেকৈ কাটি কাটি বনাই গৈ থাকিম তাৰপাছত এয়া তেল গৰমেই হৈ আছিলে এটুকুৰা দি চাইছোঁ এয়া চাওক তেল গৰম হৈ আছে কাৰণে ধুনীয়াকৈ ফুলি উঠিছে তাৰপাছত এয়া সাৱধানে এইখিনি দি দিলোঁ নিমকিখিনি দিওঁতে খুব সাৱধান হ'ব লাগে নহ'লে নিমকিখিনি বেকা বেকি হৈ যাব পাৰে এয়া এতিয়া ধুনীয়াকৈ হৈ আছে আৰু দিয়ে লগালগ লৰাই দিব নালাগে অকণমান সময় ৰ'ব লাগে আৰু তাৰ পাছতহে লৰাই দিব লাগে এয়া চাওক আৰু মই একেবাৰে গেছটো একদম তেলখিনি গৰম হৈ যোৱাৰ পিছত একদম চিমত ৰাখিছোঁ চিমত ৰাখি বনালে নিমকিখিনি খাই খুব ভাল লাগে মচমচীয়া হয় নহ'লে আপোনালোকে যদি গেছ বঢ়াই পেলাই বনাই দিয়ে তেতিয়াহ'লে খুব সোনকালে ৰঙচুৱা হৈ যাব কিন্তু পিছত সেমেকি যাব সেইকাৰণে একদম গেছটো চিমত দি বনাব লাগে অকণমান সময় লাগে আৰু এইফালে এইখিনি হৈ থাকে মানে মই এইফালে আকৌ এখন বেলি পেলাই এইফালে আকৌ ধুনীয়াকৈ কাটি ল'লোঁ আৰু এয়া এনেকৈ এখন এখনকৈ বনাই যাম আৰু আকৌ এইফালে এনেকৈ কাটি যাম আৰু এয়া চাওক সেইখিনি বেলি থাকোঁতে এয়া চাওক এইখিনি হৈছেই নিমকিখিনি বনাওঁতে অকণমান ধৈৰ্য লাগে আৰু অকণমান সময় লাগে ৰ'ব লাগে এয়া ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে তাৰপাছত মই এয়া ধুনীয়াকৈ তেলৰ পৰা তুলি লৈছোঁ তাৰপাছত এয়া সেইখিনি তুলি তোলাৰ পাছত আকৌ বেলেগ এখিনি দি দিলোঁ এনেকেই মই গোটেইখিনি বনাই ল'ম আৰু বহুত দিনৰ মূৰত নিমকি বনাইছোঁ সঁচাকৈ বহুত দিন বনোৱাই নাছিলোঁ আৰু বনোৱাহেঁতেনটো আপোনালোকক ৰেচিপি দিলোঁৱেইহেঁতেন এতিয়া বিহু বুলি বনাবলৈ আৰম্ভ কৰিছোঁ আৰু কিবা কিবি অলপ চলপ আৰু মই নিমকি খুব সৰুতে শিকিছিলোঁ আৰু শিকাইছিল মোৰ মাহী ৰাণুমাহীয়ে আজি নিমকি বনাই থাকোঁতে মাহীলৈ খুব মনত পৰিছে মাহী আছে অৱশ্যে মাহী সদায় বাৰু ভালেই থাকক সেইটোৱে কামনা কৰি আছোঁ আৰু মাহীয়ে মোক আজি এইখিনি শিকাই দিয়াৰ কাৰণে মই ধুনীয়াকৈ বনাবও পাৰিছোঁ আৰু আপোনালোকৰ ওচৰত ৰেচিপিও দিব পাৰিছোঁ নহয় জানো ভাল লাগে আৰু এইবিলাক কথা আৰু এয়া চাওক কথা পাতোঁতে পাতোতে মোৰ এয়া নিমকি ৰেডি হৈয়ে গ'ল কেনেকুৱা হৈছে আপোনালোকে জনাবলৈ নাপাহৰিব আৰু মোৰ ভিডিঅ'টো আজি ইমানেই আছিল আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে আৰু লগতে মই আপোনালোকক সকলোকে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু মোৰ ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ আজিলৈ আহিছোঁ